হয় হয় এইটো মই তেনেকৈ উৎসৱ বুলি ভবা নাছিলো নহয় ঠিকেই দুটা একেলগে পৰিলে এবাৰ দুই ধৰণৰ বিহু হয় আৰু বিহুৰ বতৰত আপুনি খুব সুন্দৰ প্ৰগ্ৰেম কৰিছে খুব মনোমোহা অপূৰ্ব প্ৰগ্ৰেম সকলোৱে শলাগ লৈছে খুব ধুনীয়াকৈ আপুনি প্ৰগ্ৰেম কৰিছে আৰু এটা কথা ক'ম যে আপুনি আপুনি বিচাৰিছিলে যে বিহুক মানে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে তাতে ঐলালৈ যিটো গীত সেইটো গোৱাৰ পাছত সকলোৱে ভাল পাইছে আৰু আপুনি ফেচবুকত এটা পষ্টো দিছিলে যে বিহুক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিলোঁ অলপ জানিব বিচাৰিম কাৰণ তাৰপিছত আপোনাক লগ পোৱা নাই আমি সেইটো কপাল বুলি ভাবিছোঁ আগৰ পৰাই মন আছিলে মিলি গ'ল নিনিয়লা বুলি মই তেওঁ বিচাৰি ওলালোঁ আফ্ৰিকাৰ হয় বহুত বহুত সেইটো কৰোঁতে বহুত কিবা কিবি গৈছে শেষ ৰিজাল্টটো দেখিছা কিন্তু ভাল লাগিলে গোটেই প্ৰক্ৰিয়াটো বা গোটেই তেওঁলোকৰ লগত যিখিনি মানে ইমান দিনৰ প্ৰচেছটো সেই তেনেকুৱা সপোন এটা নিচিনা যেন পূৰা হ'ল এক ধৰণৰ তেখেতক শিকাওঁতে বা কৰোঁতে আপোনাৰ বহুতখিনি কষ্ট গৈছে চাগে কষ্ট নহয় সেইটোতো ভাল পাওঁ কৰি কেনে কৰিছে অঁ বেলেগ বদলি গ'ল গানটো বহুত বিভিন্ন ধৰণৰ হ'ল প্ৰথমতে আচলতে বেলেগ আছিলে সলনি হ'ল লালৈটো বাৰু মাজৰ অংশ মানে মাজৰ এটা পৰ্চনহে লালৈ প্ৰথমখিনি মই নিজে সুৰ কৰিছোঁ সেইটো দেউৰী ভাষাত লিখালোঁ শেষৰখিনি নিজে লিখিলোঁ আকৌ তাৰপিছত তাৰপিছত তাইক মই মাজে মাজে লিখাব দিলোঁ মানে জেগাই জেগাই লিখিবলৈ দিলোঁ তেওঁ লিখিলে তেওঁ বুজিলে তেওঁ মানে ভাৰতীয় মিউজিক বুলি ভাবিছিলে মোক ক'লে যে অঁ চিতাৰ তবলা এইবোৰ বাজিব বুলি ভাবিছিলে মানে ভাৰতীয় যে শুনাল মই ক'বলৈ মোৰ ভালো লাগে বাহিৰতো মই এইটো দেখুৱাই ভাল পাওঁ যে আমি যে ভাৰতৰে এটা বেলেগ ধৰণৰ ৰং সেইটো তেওঁ যেতিয়া দেখুৱাল তেওঁ ক'লে অঁ দিছ ইজ নট ইণ্ডিয়ান মিউজিক মই ক'লো দিছ ইজ ইণ্ডিয়ান অনলি উইয়াৰ টুৱাৰ্ডছ এছিয়া গতিকে অকণমান এছিয়ান মিউজিকৰ এটা হেৰি আছে তেতিয়া আমাৰ মিউজিকটো শুনি তাই আৰু মানে বেছি ইনস্পায়াৰ্ড হ'ল তাই বোলে আচ্ছা এতিয়াতো মোৰ আৰু বেছি ভাল লাগিছে মানে কি কৈছে তেখেতে খুব বেছি ভাল পাইছে খুব বেছি ভাল পাইছে এতিয়া আমি তাৰপিছত থাকোঁ শেহতীয়া জিয়া ছবিখনৰ যিটো গীত কেনে আছে খুব বেছি পপুলাৰ হৈছে কেনেধৰণৰ কি ক'ব ভাল লাগিলে গীতটো গাই একচুৱেলি খুব ভাল লাগে বৰ ধুনীয়া গীত এনেকুৱা গীত গাব পালে কণ্ঠশিল্পীয়ে ভালেই পায় মই খুব ভাল পাইছোঁ মোক গাই ভাল লাগিলে আৰু মানুহে শুনিছে যদি আৰু ভাল কথা জিয়াখনো ৰিলিজ হ'বই চাগে 17 তাৰিখে মে বিহুৰ অনুষ্ঠানসমূহ চলি আছে আৰু আৰু নাই আৰু দুখনহে আছে আৰু আৰু পৰৱৰ্তী কিবা আপোনাৰ প্ৰজেক্ট বলিউডত বা ইয়াতে চলি আছে সেইকাৰণে যাবগৈ লাগে মই মানে মই ডেট মিলাব পৰা নাই সেইটো এটা চিন্তাও হৈছে এখন ডাঙৰ ছবি বলিউডৰ চাওঁচোন এতিয়া কপালত যদি লিখা আছে হ'ব কিন্তু মই গাই থৈ আহিছোঁ কিন্তু শ্বুটিং টুটিং কিবা এগাল অকণমান কথা আছে কিন্তু বিহু কাৰণে ডেট দিব পৰা নাই মই গতিকে সেইটো এটা ফিংগাৰ্ছ ক্ৰছড আৰু হ'লেই হ'ল আৰু যিহেতু প্ৰত্যেকবাৰে আপুনি ভোট দিবলৈ আহে আমি দেখিছোঁ আৰু এইবাৰো আহিছে আপুনি যথেষ্ট এবাৰ লোকৰ সমাগম নিশ্চয় বাঢ়িছে ভোটাৰ সংখ্যা বাঢ়িছে ৩০,০০০ ভোট আছে তাৰ ভিতৰত ইয়াংষ্টাৰ্ছ বহুত আছে এইবাৰো প্ৰথমবাৰৰ বাবে ভোটাধিকাৰ সাব্যস্ত কৰা বহুত আছে আপোনাক বহুতে ৰোল মডেল ভাবে আইডল বুলি ভাবে কিবা ক'বলৈ বিচাৰে এনেকৈ আগবাঢ়ি গৈ থাকিব এইটো এৱাৰনেছ বুলি যিটো কয় আমাৰ দেশত এতিয়া হৈছে আগবাঢ়ি গৈ আছে মানে আমাৰ লিটাৰেচি ৰেটটো চব চলে এইটো বাহিৰৰ দেশত যেনিবা মানুহবোৰ পঢ়া লিখা হয় চব আমাৰ পপুলেশ্যনটো সেনেকুৱা নাছিলে কিন্তু লাহে লাহে সেইফালে গৈ আছোঁ আমি এখন উন্নত দেশৰ নিচিনা চবেই ভোট দিব য'ত গৈ চবেই শিক্ষিত হ'ব চবেই বুজিব এইটোৱে সঠিক সময় এজন যোগ্য প্ৰাৰ্থীক নিৰ্বাচিত কৰা যি আচলতে আমাৰতো একো উপায় নাই ন ভোটটোৰ বাহিৰে কেনেকৈ চলিব চৰকাৰে কি নহ'ব আমাৰ এইটোৱে দিন আৰু আমাৰ জনতাৰ হাতত গতিকে আমি দিয়াটো উচিত যেনেকুৱা হ'ব লাগে মানুহক বুজিব লাগে মইতো ইমান সমস্যা চাই নাথাকোঁ মই আচলতে মই গীতে মাতে লাগি থাকোঁ এইখিনি নিজৰ নিজৰ ডিপাৰ্টমেণ্টৰ কথা মানুহৰ সমস্যা থাকিবই সমস্যা নহয় কেতিয়াও সমস্যা কমি যাব লাগে আমি উন্নত হ'ব লাগে দেশ হিচাপে চব আগবাঢ়িব লাগে গোটেই পৃথিৱীখন যেনেকৈ হৈ আছে আমাৰো তেনেকুৱাই হ'ব কিন্তু সেইটো আমি আৰু বৰ টান এইটো ডেমক্ৰেচিটো বৰ ইজি বস্তু নহয় কি সেইকাৰণে আমি চিটিজেন্স ভোট দিয়াটোৱে আৰু কথা আৰু আমি দিব লাগে আপোনাৰ এটা হিডেন টেলেণ্ট আছে পেইণ্টিং পেইণ্টিং কৰি আছে নে মানে গীতৰ নাই সময় পোৱা নাই মাজতে কোভিডৰ সময়ত খুব কৰিলোঁ এতিয়া হোৱা নাই এতিয়া ব্ৰেক এটা ল'ব লাগে অঁ কৰিলোঁ অঁ কিন্তু আপুনি ভাবে নেকি হেৰাই যাব নেকি সংগীতৰ মাজত আপুনি যদি এনেদৰে নকৰে কৰিম আৰু সদায়তো গাই থাকিব নোৱাৰিম এনেকৈ চিঞৰি চিঞৰি দেহাটো কষ্ট হয় যেনে দেখিছে দৌৰি ফুৰোঁ আঁকিবলৈ অকণ সুবিধা চাগে অকণ বুঢ়া হৈ লওঁ তাই বহি পেলাই বুঢ়া হৈছোঁৱে দেখিবলৈ দেখা হৈ আছোঁ কিবা কিবিকৈ জঁপিয়াই থাকোঁ মঞ্চত
কিন্তু মানুহৰ মৰম আৰু জোৰৰ আশীৰ্বাদত কিন্তু ইয়াৰ লাহে লাহে চাগে পেইণ্টিংটো হ'লে বাঢ়িব আৰু বয়স হৈ আহে মানে বহুত আছে কৰিবলৈ আমাৰ নিজৰ যিখিনি গতিকে আমি নিজৰ ৰিজনটোৱে ভাবিম আমি যিহেতু এইটো ৰিজনত ভোট দিওঁ আমাৰ ৰিজনেল মিউজিক ৰিজনেল হেৰি আগলৈ নিবলৈ বা ইয়াৰ ভিতৰতে কি কি কৰিলে আমি যাতে আমাৰ নিজৰ আইডেণ্টিটিটো হেৰুৱাই নাযায় আজি যেনে কোৰিয়ান মিউজিক গোটেই পৃথিৱীত বিয়পি গৈছে কোৰিয়ান ড্ৰামা সেইটো 20 বছৰ তেওঁলোকৰ চৰকাৰৰ প্লেন আছিলে যে আমি পৃথিৱীখন বন্ধুগৈতো নহ'ব গতিকে গানেৰে বা কলাৰে আমি পৃথিৱী বিজয় কৰিম এক ধৰণৰ সেই কোৰিয়াৰ যিটো এটা বৰ ডাঙৰ উদাহৰণ ইমান পৃথিৱীখন ইংৰাজীত চলা এখন পৃথিৱী তাত কোৰিয়াই কেনেকৈ কৰিছে গতিকে আমিও সেনেকুৱা ধৰণৰ যদি কলা সংস্কৃতিক গুৰুত্ব দিয়া বুজি পোৱা চৰকাৰ পাওঁ ভাল কথা কাৰণ কি যুগে যুগে কিছুমান বস্তু থাকি যায় আৰু শিল্পীৰ বহুত অৱদান থাকে শ্বেক্সপিয়াৰৰ পৰা আপুনি চাওক টলষ্টয়ৰ পৰা পিকাছোৰ পৰা আমাৰো কিন্তু থাকি গ'লে ভাল লাগিব হ'ব ঠিক আছে।